নমস্কাৰ মই উৎপল শ্ৰী অৰবিন্দ সোসাইটিৰ প্ৰতিনিধি হৈ আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালো আমি শিক্ষাত পূৰ্ণ নিৱেশ নৱাচাৰ ZIIEI জিৰো ইনভেষ্টমেণ্ট ইনোভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয়ে ক'ম মই এই ভিডিঅ'ত শূন্য নিৱেশ টেকনিকত আধাৰিত ছিক্কিমৰ অনুভৱী শিক্ষকৰ দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল হোৱাটছ ইনচাইড ইয়ৰ টিফিন যোনটো হেল্থি ষ্টুডেণ্টছ বেটাৰ লাৰ্ণাৰ্ছ তাৰ ওপৰত আধাৰিত হয় তাৰ বিষয়ে ক'ম এই এক্টিভিটিটো বিশেষকৈ হায়াৰ ক্লাছত কৰাবলৈ পৰা যায় য'ত মিড ডে মিলটো স্কুলত ছাৰ্ভ কৰা নহয় আৰু এক্টিভিটিৰ টাইমিংটো শিক্ষকে লাঞ্চ ব্ৰেকৰ 10 মিনিটৰ আগত কৰাবলৈ পাৰে এক্টিভিটিত শিক্ষকে ষ্টুডেণ্টৰ যিমান টিফিন বক্স থাকে সেইটো এজ এ TLM ব্যৱহাৰ কৰে হয় ইহঁতৰ টিফিন বেগছটোৱে TLM ব্যৱহাৰ কৰে আৰু যেতিয়া এক্টিভিটিটো ক্ৰিয়ান্বিত কৰা যায় শিক্ষকে সব ছাত্ৰ ছাত্ৰীক হায়াৰ ক্লাছক ইহঁতৰ নিজৰ টিফিন বক্সটো লাঞ্চ ব্ৰেকৰ 10 মিনিট আগত দেখাবলৈ কয় আৰু টিফিনত কি আনিছে তাৰ অলপ ইনফৰমেশ্যন দিবলৈ কয় কোনোবাই যদি টিফিন খোলে নিজৰ যোনটো পছন্দিদা যোনটো ভাল পোৱা জলপান সেইটো কয় কোনোবা বহুত ধৰণৰ তথ্যবোৰ ইনফৰমেশ্যনবোৰ দিয়ে কি ধৰণৰ চব্জি এইটো ছিজনত চব্জি পোৱা যায় আৰু এইটো মই আজি এনেকৈ ধৰণৰ চব্জিটো আনিছোঁ শিক্ষকে ইহঁতৰ টিফিনৰ বক্সৰ মাধ্যমতে যিমান খাদ্য থাকে তাৰ পৌষ্টিক তত্ত্বৰ বিষয়ে বুজায় আৰু ইহঁতক চিন্তা কৰিবলৈ জোৰ দিয়ে যে তোমালোকে যোনটো খানা আজি আনিছা যোনটো আজি তোমাক ঘৰৰ পৰা বনাই দিছে এইটো তোমাৰ শৰীৰৰ কাৰণে ভাল নে বেয়া আৰু শিক্ষকে এই খাদ্যৰ মাধ্যমতে ইহঁতক বুজায় যে কোনটো ছিজনত কেনেকৈ ধৰণৰ চব্জি হয় কেনেকৈ ধৰণৰ ফচলবোৰ হয় আৰু বহুত ধৰণৰ কথাবোৰো বুজায় যেনেকৈ আমি শাক পাচলি কাটা আগতে ভালদৰে ধুই ল'ব লাগে আৰু দালি হওক চাউল হওক আমি তাক বনোৱাৰ আগতে 3 বাৰ ভালকৈ ধুই ল'ব লাগে আৰু যি বস্তু আমি খাওঁ তাৰ আগতে আৰু খোৱাৰ পিছতে ভালদৰে আমি হাতটো চাবোন দি ধুব লাগে আৰু বহুত ধৰণৰ কুকিং মেথডবোৰো বুজায় যেনেকৈ যেতিয়া আমি খানা বনাওঁ খাদ্য বনাওঁ তেতিয়া আমি সেই বনাই থকা সময়ত তাক ঢাকনি দি তাক ঢাকি থ'ব লাগে আৰু তাৰ বাহিৰেও বহুত ধৰণৰ কুকিং মেথডবোৰ আছে যোনকেইটা ছাত্ৰ ছাত্ৰী গম পায় আৰু ঘৰত গৈ পৰিবাৰসমূহ লগত এই কথাবোৰ মীমাংসা কৰে আৰু তাৰ লগতে শিক্ষকে মা দেউতাবিলাককো স্কুলত নিমন্ত্ৰণ দিয়ে যে মাজে মাজে আপোনালোকে আহক এনেকৈ ধৰণৰ ডিছকাশ্যনত ভাগ লওক য'ত আমি ছাত্ৰ ছাত্ৰীৰ শৰীৰৰ কথা তাৰ কথাটো পাতোঁ আৰু ইহঁতৰ খাদ্য সামগ্ৰী কি হ'ব লাগে ইহঁতৰ শৰীৰটো সুস্থ ৰাখিবলৈ কাৰণে তাত আমি এই কথাবোৰ পাতিবলৈ পাৰিম আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব এনেধৰণৰ আৰু অধিক ভিডিঅ'ৰ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে ধন্যবাদ